আসলতে শিক্ষা বিভাগের তুঘলকি কাণ্ড দেখি মানে প্রতিজন সচেতন নাগরিক, প্রতিজন সেনসিটিভ মানুষ আর প্রতিজন প্রকৃত নাগরিকে মানে প্রতিবাদ করার বাহিরে, মাত মতার বাহিরে, তেওঁলোকৰ বিৰুদ্ধে কথা কোৱাৰ বাহিৰে কোনো বিকল্প মই ক'তো দেখা নাই। কোনো বিদ্যালয়ত এজন শিক্ষকে এতিয়াও শ্ৰেণী পাঠদান কৰি আছে, তাত পাঁচটা ক্লাছ আছে বা ছটা ক্লাছ আছে, সেই পাঁচটা বা ছটা ক্লাছৰ কাৰণে ছজন শিক্ষক দিবৰ কাৰণে কোনো ব্যৱস্থা কৰিব নোৱাৰে। কলেজবিলাকত এতিয়া হাজিৰা দিয়া শিক্ষক দিবলগীয়া পৰিস্থিতি হৈছে, হাইস্কুলবিলাকত বিষয় অনুসৰি শিক্ষক নাই, বিদ্যালয় শিক্ষাই হওক বা উচ্চ শিক্ষাই হওক, প্ৰত্যেকটো ক্ষেত্ৰতে চাৰিওফালে কেৱল সংকট সংকট আৰু সংকট। সেই সংকটবিলাক দূৰ কৰিবৰ কাৰণে শিক্ষা বিভাগে কোনো দূৰদৰ্শী সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই। NEP লাগু কৰাৰ নামত এতিয়ালৈকে তেওঁলোকে কোনো ধৰণৰ এটা ছিষ্টেমেটিক ব্যৱস্থা গঢ়ি তুলিব পৰা নাই। NEP আৰম্ভ কৰিবৰ কাৰণে তেওঁলোকৰ যি ধৰণৰ কাম কাজ কৰিব লাগিছিলে তাৰ কাৰণে এতিয়ালৈকে কোনো ধৰণৰ পৰিকল্পিত আঁচনি তেওঁলোকে ল'ব পৰা নাই। কিন্তু ইটোৰ পিছত সিটো হঠকাৰী, ইটোৰ পিছত সিটো হিটলাৰী, ইটোৰ পিছত সিটো দুষ্কৃতিকাৰী সিদ্ধান্ত তেওঁলোকে শিক্ষকসকলৰ ওপৰত আৰু ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত আমি জাপি দিয়া দেখিবলৈ পাইছোঁ। এইটো আচৰিত কথা যে আধুনিক যুগত কোনোবা এজন শিক্ষকে এটা জিন্স পেণ্ট পিন্ধিব নোৱাৰে। আমাৰ মন্ত্ৰীবিলাকে জিন্স পেণ্ট পিন্ধে নে নিপিন্ধে? হা, এই যে শিক্ষকসকলক যে কৈছে যে চুৰিয়া পিন্ধি আহিব লাগিব, আমাৰ মুখ্যমন্ত্ৰীয়ে চুৰিয়া পিন্ধি থাকেনে নাথাকে? আমাৰ শিক্ষামন্ত্ৰীয়ে কেতিয়াবা চুৰিয়া পিন্ধি পাইছেনে নাই? হা, MLA মিনিষ্টাৰ মুখ্যমন্ত্ৰী সকলোবিলাকে জিন্স পেণ্ট পিন্ধি থাকিব পাৰিব, তেওঁলোকৰ কাৰণে কোনো ড্ৰেছ কোড নাই। কিন্তু শিক্ষকসকলৰ কাৰণে ড্ৰেছ কোড থাকে। শিক্ষকসকলে ড্ৰেছ কোডত গুৰুত্ব দিব নে শিক্ষকসকলে গৱেষণা কৰি ছাত্ৰ ছাত্ৰীবিলাকক পঢ়াব? শিক্ষকসকলে শৈক্ষিক দিশটোত গুৰুত্ব দিব নে মেখেলা চাদৰ পিন্ধাত বেছিকৈ গুৰুত্ব দিব শিক্ষয়িত্ৰীসকলে? আজিৰ যুগত, আধুনিক যুগত এজন মানুহে কি ড্ৰেছ পিন্ধিব সেই ড্ৰেছটোৰ ওপৰত কোনোবাই নিৰ্দেশ দিয়াৰ অধিকাৰ আছে নেকি? আজি স্বাধীন প্ৰত্যেকজন নাগৰিকে, আজি স্বাধীন, আজি প্ৰত্যেকজন নাগৰিকে নিজে নিজৰ সিদ্ধান্ত লয় কোনে ড্ৰেছ কি পিন্ধিব, কোনে কি খাদ্য খাব, কোনে কেনেকৈ থাকিব, কেনেকৈ কোনে আচৰণ কৰিব, সেইটো প্ৰত্যেকৰে নিজৰ সিদ্ধান্ত। সেই সিদ্ধান্ত কোনো মানুহে কেতিয়াও নিয়মৰ নামত, ব্যৱস্থাৰ নামত এজন মানুহৰ ওপৰত আন এজন মানুহে জাপি দিব নোৱাৰে। গতিকে BJP চৰকাৰে এই যিটো ড্ৰেছ ক্ৰোডৰ নামত যিটো ধৰণৰ তেওঁলোকে অগণতান্ত্ৰিক কাম কৰিছে, যিটো ধৰণৰ চৈৰাতান্ত্ৰিক কাম কৰিছে, যিটো ধৰণৰ হিটলাৰী কাম কৰিছে, যিটো ধৰণৰ এই RSS আৰু BJPৰ গুণ্ডাগিৰি কৰিছে, এই কাম বন্ধ কৰিবৰ কাৰণে আমি শিক্ষামন্ত্ৰীক আহ্বান জনাইছোঁ। শিক্ষামন্ত্ৰী, হ্যাঁ, এজন ডাক্তৰ পাছ কৰা মানুহ এজন যদি ইমান পুৰণি এলান্দুকলীয়া মনৰ হয়, এনেকুৱা ধৰণৰ সামন্তীয় যুগৰ মানুহ যদি হয়, আধুনিক যুগৰ মানসিকতা মনস্কতা যদি নাথাকে, তেতিয়াহ'লে তেওঁনো কেনেকৈ এজন শিক্ষামন্ত্ৰী হৈ থাকিব পাৰে আপুনি ভাবকচোন। আৰু এইবিলাক যে ড্ৰেছ কোড ফ্ৰেছ কোডবিলাক দিছে, এইবিলাক শিক্ষামন্ত্ৰীৰ চাগে সিদ্ধান্তই নহয়, কাৰণ শিক্ষামন্ত্ৰীয়ে শিক্ষা ডিপাৰ্টমেণ্টটো নচলায়, এজন মানুহ এজন হিটলাৰে গোটেই ডিপাৰ্টমেণ্টবিলাক চলায়, সেইজন হ'ল অসমৰ মুখ্যমন্ত্ৰী। গতিকে হিটলাৰে চাগে কথাটো কৈ দিলে কোনোবা সময়ত এনেই ধেমালিৰ সুৰত, গতিকে লগে লগে চাগে, হেই এনেকুৱা কৰিব পাৰিলে ভাল হয় নেকি, লগে লগে চাগে এওঁলোকৰ এই চেলা চামুণ্ডাবিলাকে জাপ মাৰি পৰি দিলে যে নহয়, আমি একেবাৰে ড্ৰেছ কোড এটাকে বনাই দিওঁ। আজিৰ যুগত কোনোবাই চুৰিয়া পিন্ধি বাৰু আপুনি ভাবকচোন, হ্যাঁ, চুৰিয়া পিন্ধি আমি যাম, কলৈ যাম? বিহু মাৰিবলৈ যাম। চুৰিয়া পিন্ধি আমি কলৈ যাম? নামঘৰলৈ যাম। চুৰিয়া পিন্ধি আমি কলৈ যাম? আমাৰ সকাম নিকাম এটা থাকিলে, আমাৰ নিজৰ সাংস্কৃতিক অনুষ্ঠান এটা থাকিলে যাম। কিন্তু কোনোবা শিক্ষকক আজিৰ যুগত মানে 100 জনৰ ভিতৰত এজনো কোনোবা শিক্ষক এনেকুৱা আছে নেকি যি চুৰিয়া পিন্ধি আজি আচলতে স্কুললৈ যায়? আকৌ চুৰিয়া পিন্ধিব লাগিব এই ধৰণৰ কথা কোৱাটো কেনেকুৱা ধৰণৰ এটা পশ্চাদগামিতা, এই কথাটো উপলব্ধি কৰা দৰকাৰ। দ্বিতীয় কথা, মহিলাসকলৰ ওপৰত সদায় যে এই যে মেখেলা চাদৰ পিন্ধিব লাগে বুলি যে জাপি দিয়ে অসমৰ শিক্ষামন্ত্ৰীজনে, সদায় চুৰিয়া আৰু পায়জামা পিন্ধি ফুৰকচোন বাৰু,
সদায় চুৰিয়া পিন্ধি চুৰিয়া আৰু আপোনাৰ কি কয় হেৰি পিন্ধকচোন বাৰু। আজিতো আমি মন্ত্ৰীবিলাকক টি চাৰ্ট পিন্ধি ঘূৰি ফুৰা দেখোঁ। আজি তেওঁলোককতো একদম আমি মন্ত্ৰীবিলাককতো দেখিছোঁ একদম সাংঘাতিক ধৰণে মানে আপোনাৰ কি কয় একদম অত্যাধুনিক একদম সাজ পোছাকেৰে তেওঁলোকে ঘূৰি ফুৰে। আটাইতকৈ ইণ্টাৰেষ্টিং কথা মন্ত্ৰীবিলাকৰ বা মুখ্যমন্ত্ৰীৰ আৰু মন্ত্ৰীবিলাকৰ পত্নী তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকৰ ড্ৰেছবিলাক এবাৰ চাবচোন। তেওঁলোকৰ ল'ৰা ছোৱালী আৰু তেওঁলোকৰ পত্নীকো তেনেকুৱা ধৰণৰ ড্ৰেছ কোড এটা দি দিয়কচোন বাৰু। হিমন্ত বিশ্ব শৰ্মাৰ পত্নীক এবাৰ ড্ৰেছ কোড এটা দি চাওকচোন। হিমন্ত বিশ্ব শৰ্মাৰ নিজৰ ছোৱালীক এবাৰ ড্ৰেছ কোড এটা দি চাওকচোন। হিমন্ত বিশ্ব শৰ্মাৰ ল'ৰাটোক এবাৰ কৈ চাওকচোন যে তেওঁ চুৰিয়া পিন্ধি ক্লাছলৈ যাব লাগে, এবাৰ কৈ চাওক। আজি কোনোবাদিন ৰণোজ পেগুৱে কোনোবাদিন চুৰিয়া পিন্ধি পাইছে নেকি কোনোবাদিন? এজন ডাক্তৰ পঢ়ি হোৱা মানুহ, MBBS পাছ কৰা মানুহ এজনে এনেকুৱা পশ্চাদগামী কথা, এনেকুৱা পুৰণিকলীয়া সামন্তীয় কথা কোৱাটো উচিত নে বাৰু? আচলতে প্ৰত্যেকজন অসমীয়া মানুহৰ ওপৰত, প্ৰত্যেকজন শিক্ষকৰ ওপৰত তেওঁলোকে মানসিক অত্যাচাৰ কৰিছে। প্ৰত্যেকজন মানুহক কোনো কাকো শান্তিত থাকিবলৈ নিদিয়ে। এওঁলোকে সাংস্কৃতিকভাৱে প্ৰত্যেকজন মানুহক আক্ৰমণ কৰিবলৈ চেষ্টা কৰে। এওঁলোকে BJP RSSৰ পুৰণিকলীয়া যে এই যিটো এলান্দুকলীয়া যিটো দুষ্কৃতিকাৰী তেওঁলোকৰ যিটো আপোনাৰ সামন্তীয় যিটো ধ্যান ধাৰণা, সেই মনোবাদী ধ্যান ধাৰণাৰে তেওঁলোকে আমাক শাসন কৰিব খোজে। এনেকুৱা মনোবাদী ধ্যান ধাৰণাক আমি কেতিয়াও মানিব নালাগে। কোনে কি ড্ৰেছ পিন্ধি আহিছে এইটো ইম্পৰ্টেণ্ট কথা নহয়, সময়মতে ক্লাছলৈ আহিছেনে নাই আৰু সঠিকমতে ক্লাছত উপযুক্ত শিক্ষা দিছেনে নাই। উপযুক্ত শিক্ষা দিবৰ কাৰণে শিক্ষাগুৰুসকলক ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰা হৈছেনে নাই? প্ৰত্যেকটো ক্লাছত উপযুক্ত শিক্ষক নিযুক্তি দিয়া হৈছেনে নাই? এখন LP স্কুলত 5টা ক্লাছ থাকে আৰু কোনোবা এখনত 6টা ক্লাছ থাকে। তাত যদি এজন বা দুজন শিক্ষক হয় তেতিয়াহ'লে সেই স্কুলখনত ছাত্ৰ ছাত্ৰীবিলাকক পঢ়ুৱাব পাৰিবনে? এই কথাটো আলোচনা নহয় কোনোদিন। এই কথাটো সমস্যাটো সমাধান কৰিবৰ কাৰণে কোনো ব্যৱস্থা নহয়। কিন্তু কি হয় যে শিক্ষকে লেডি টিচাৰে মেখেলা চাদৰ পিন্ধি আহিব লাগিব আৰু পুৰুষ টিচাৰে আপোনাৰ চুৰিয়া কামিজ পিন্ধি আহিব লাগিব। এই ধৰণৰ পশ্চাদগামী কথাবিলাকৰ আলোচনা হয়। এনেকৈ মানুহক অত্যাচাৰ, মানসিকভাৱে অত্যাচাৰ কৰি থকাটো, সাংস্কৃতিকভাৱে এনেকৈ অত্যাচাৰ কৰি থকাটো দুৰ্ভাগ্যজনক ঘটনা আৰু BJP RSSৰ এনেকুৱা পশ্চাদগামী কামবিলাক বন্ধ কৰা উচিত বুলি মই ভাবোঁ।